हेलो एवरीवान की खबर आपनालोकर मैं बर्णाली आपनालोकर मोर चेनेल ले स्वागतम जनाइछो आज मैं आपनालोकर लगत मैं भालपुआ चटनी एटा रेसिपी शेयर करबा बिचाइछो तेते बेसी पलम नकरी आहक भिडियो आरम्भ करू प्रयोजनीय सामग्री हमो होइसे एमुठी कलाकसुर थुरी दुटा पियाज दुटा बिलाही दुटा जलकिया जलकिया बेसी लबा पारे आपनालोके केइ फुटामान नहरु एटा प्रथमते आमी कलाकसुखिनि एनेके साफा करिलम धुनियाके बाकलिखिनि अटराइ लब নহলে খজুৱাই আৰু সাৱধান হ'ব আপোনালোকে যদি কোনোবাই এইবোৰ অঁতৰাবলৈ টান পায় বা খজুৱাই কাৰোবাৰ তেতিয়াহ'লে প্ৰথমতে মিঠাতেল অকণ লগাই ল'ব আৰু যদি ক'লা হৈ যোৱাৰ ভয় থাকে তেতিয়াহ'লে আপোনালোকে নেমু মাৰি দিব গুচি যাব টেনচন ল'ব নালাগে এতিয়া আমি কেৰাহী পাতিম কেৰাহীত পানী দিম নিমখ দিছোঁ আৰু কচু থুৰিখিনি দিছোঁ আৰু কচু থুৰিখিনি এতিয়া প্ৰথমতে আমি বইল কৰি ল'ম এতিয়া এইখিনি উতলিবলৈ দি আমি বাকী ইনগ্ৰিডিয়েণ্টসমূহ ৰেডি কৰি লওঁ পিঁয়াজখিনি কাটি ল'ম এতিয়া প্ৰয়োজন হোৱা সামগ্ৰীসমূহ ৰেডি কৰি ওচৰতে হাততে পোৱাকৈ থৈ দিম এতিয়া উতলাই থোৱা কচু থুৰিখিনি অলপ সময় উতলিবলৈ দি খুব বেছি নহয় 2-3 মিনিটমান উতলিবলৈ দি কচু থুৰিখিনি পানীৰ পৰা উলিয়াই দিব এতিয়া গেছত মই কেৰাহী এখন পাতি দিছোঁ আৰু কেৰাহীখন গৰম হোৱাৰ পাছতে 30 মিনিটমান মিঠাতেল দিছোঁ এতিয়া তেলতে নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ আৰু প্ৰথমতে পিঁয়াজখিনি ভাজি ল'ব লাগিব এটা বহুত ইজি হয় সেইকাৰণে যেতিয়া মোৰ আমনি লাগে বনাবলৈ মন নাযায় এলাহ লাগে তেতিয়া মই এইটো বনাওঁ আৰু খাই ভালো লাগে যেতিয়া ঘৰত বনাওঁ তেতিয়া নুজুৰে টনা জোৰা লাগি যায় পিঁয়াজখিনি ব্ৰাউন হোৱালৈ কেনেকৈ ভাজিব তাৰপাছত জলকীয়া দিব আৰু নহৰুখিনি দিব আদা যিহেতু আমাৰ ঘৰত বৰ্তমান নাই আদা দিলে ভাল হয় জলকীয়া আপোনালোকৰ সোৱাদ অনুসৰি দিব যদি আপোনালোকে জ্বলা বেছি খাই ভাল পায় তেতিয়াহ'লে বেছিকৈ দিব আমি যিহেতু ইমান জ্বলা নাখাওঁ সেইকাৰণে কম দিছোঁ অলপ ভাজি কেঁচা ভাতটো আঁতৰিব দি লওঁ তাৰপাছত বিলাহীখিনি দি অকণমান ল' ফ্লেমত ভজাৰ পাছত পিঁয়াজখিনি ব্ৰাউন হৈছে ইয়াত দেখিছে ধুনীয়াকৈ ব্ৰাউন হৈছে এতিয়া আমি বিলাহীখিনি দিব পাৰিম বিলাহী মই বিলাহীৰ ভিতৰৰ গুটিখিনি আঁতৰাই লওঁ আপোনালোকে যদি গুটি খাই ভাল পায় তেতিয়াহ'লে দিব পাৰে কিছুমান মানুহে খাই ভাল পায় মই কিন্তু পেটত অপকাৰ কৰাৰ কাৰণে খাব নোৱাৰোঁ সেইকাৰণে আপোনালোকৰ কথা যদি ভাল পায় তেতিয়াহ'লে দিব পাৰে এতিয়া এনেকৈ ধুনীয়াকৈ বিলাহীখিনি ভাজি লওঁ অলপ সময় ভাজিব লাগে যেতিয়া কোমল হ'ব বিলাহীখিনি তেতিয়া আমি কচু থুৰিখিনি দিব লাগিব এতিয়া দেখিছে বিলাহীখিনি কোমল হৈছে বিলাহীখিনিয়ে তেল এৰিবলৈ ষ্টাৰ্ট কৰিছে এনেদৰে যেতিয়া বিলাহীখিনিৰ পৰা তেল ওলাব তেতিয়া আমি বইল কৰি থোৱা কচু থুৰিখিনি ইয়াত দিব পৰা হ'ব মন কৰিব যেতিয়া বিলাহীৰ পৰা এনেদৰে তেল ওলাব তেতিয়াহে কচু থুৰিখিনি দিব অৰ্থাৎ বিলাহীখিনি প্ৰায় সিজিলে এতিয়া আমি কচু থুৰিখিনি অলপ সময় তেলত ভাজিব লাগিব বিলাহীৰ লগত এনেদৰে ভাজোঁতে আপোনালোকে ইচ্ছা কৰিলে জালুকৰ গুড়ি অকণমান দিবও পাৰে মই গৰম বেছি হোৱাৰ কাৰণে দিয়া নাই কিন্তু যেতিয়া মই ঠাণ্ডাত বনাওঁ তেতিয়াই জালুকৰ গুড়ি দিওঁৱেই আৰু জালুকৰ গুড়িটোৱে এই চাটনিখনৰ সোৱাদ অপূৰ্ব আৰু অতুলনীয় কৰি তোলে আপোনালোকে যদি কেতিয়াবা বনাই খাই জালুকৰ গুড়ি দুটামান দি বনাই খাই চাবচোন কণ বিলাহীৰ ছিজনত আপোনালোকে কণ বিলাহীৰ লগত এনেদৰে বনাই খাই চাবচোন বহুত বেছি সোৱাদ লাগে কণ বিলাহীৰ লগত মই বেছি ভাল পাওঁ কিন্তু বৰ্তমান যিহেতু কণ বিলাহী নাই সেইকাৰণে এনেদৰে ডাঙৰ বিলাহীৰ লগতে বনালোঁ আমাৰ চাটনিখন প্ৰায় হৈছে আৰু এটা কথা কিছুমান মানুহে কচু খাব নোৱাৰে ডিঙিত খজুৱাই সেইসকলে খাওঁতে নেমু অলপ চেপি দিবচোন নেমু অলপ চেপি খালে খজুৱতিটো নহ'ব লগতে খাই ভালো লাগিব আমাৰ চাটনিখন ৰেডি হৈ গ'ল এতিয়া আমি গেছ অফ কৰিলোঁ আমি সকলোৱে বাৰীৰ ধাপতে পোৱা এই ঢেকীয়া কচু এইবোৰ আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী হয় তেন্তে আজিলৈ আহোঁ ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাব যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু